একাবেকা পথেৰে আহি আমি অৰুণাচল প্ৰদেশৰ পশ্চিম চিয়াং জিলাৰ দক্ষিণ সীমান্তৰ শিলাপথাৰ নামৰ ঠাইৰ পৰা কেইমাইলমান উত্তৰ পূবত অৱস্থিত এই লিকাবালিৰ মালিনী থান পাই গ'লোঁ। মালিনী থান এটি মন্দিৰৰ ধ্বংসাভেষ থকা এখনি সৰু ঠাই। এই থানৰ ধ্বংসাভেষসমূহে ইয়াক 13-14 শতিকাৰ কোনোবা এজন চুতীয়া ৰজাই নিৰ্মাণ কৰা বুলি প্ৰতীয়মান কৰিছে। মন্দিৰৰ শিলত উদ্ধাৰ হোৱা কিছুমান বিশেষ চিহ্ন পূৰ্বৰ চুতীয়া ৰাজ্যৰ অন্য ঠাই যেনে শদিয়াৰ তাম্ৰেশ্বৰী বুঢ়াবুঢ়ী থান, নক্সা পৰ্বত ইত্যাদিত দেখা পোৱা যায়। ইয়াৰ ভিতৰত তাম্ৰেশ্বৰী চিহ্নবোৰ 1442 খ্ৰীষ্টাব্দত চুতীয়া ৰজা মুক্ত ধৰ্মনাৰায়ণে নিৰ্মাণ কৰা দেৱালয়ত দেখা পোৱা গৈছিল। গতিকে ইয়াৰ পৰা ধৰিব পাৰি যে মালিনী থানখনো এইকেইটা বংশৰে পূৰ্বৰ ৰজাৰ এজনে নিৰ্মাণ কৰিছিল। উল্লেখযোগ্য যে 10 শতিকাত লিখা কালিকা পুৰাণত তাম্ৰেশ্বৰী মন্দিৰৰ বিষয়ে আছে, কিন্তু মালিনী থানৰ কোনো কথা পোৱা নাযায়। বহুত ওখ, ভাগৰে লাগি গৈছে। অৱশ্যে ধুনীয়াকৈ বনাই দিছে, উঠিব পৰাকৈ সুবিধাকৈ বনাই দিছে। অলপ কিবাকিবি বহুত নতুন কৰিছে বুলি গম পাইছোঁ, কিন্তু এতিয়ালৈকে দেখা নাই। মই একদম সৰুতে আহিছিলোঁ, তেতিয়া চাগে মই ক্লাছ 5 মানত আছিলোঁ নেকি, তেতিয়া অহা এই মালিনী থানলৈ। তাৰপিছৰ পৰা অহাই নাই। আজি আহিছোঁ বহুত দিনৰ মূৰত, আপোনালোককো মোৰ লগতে অলপ দেখুৱাওঁ বুলি আপোনালোকে চাই থাকিব। এয়া আমাৰ মালিনী থান, পূজা অৰ্চনা চলি আছে। এয়া আহি আমি সোমাইছোঁহি আৰু, মালিনী থান পালোহি। এজনী শেৱালি পূজাৰ কাৰণে পূৰা ঘূৰি ফুৰিছে। মানুহ আজি বহুত নাই, বেছিখিনি নাই আজি। ইয়াতে এয়া জোতা ৰাখিব লাগিব, আৰু ইয়াতে জোতা চেণ্ডেলযোৰ ইয়াতে খোলোঁ, ইয়াতে খুলিব লাগিব চেণ্ডেল। আৰু এতিয়া যাওঁ, এতিয়া আমি ভৰি হাত ধুই লওঁ, ভৰি হাত ধুই ভিতৰতে সোমাম। ধুনীয়াকৈ ব্যৱস্থা কৰি দিছে, আগতে এইবিলাক ব্যৱস্থা নাছিলে, এতিয়া নতুন ব্যৱস্থা হৈছে। এতিয়া পাৰ বহুত মন্দিৰত, এনেও পাৰ থাকেই, আৰু এয়া বহুত পাৰ মন্দিৰটো। এয়া মন্দিৰৰ চাৰিওফালৰ দৃশ্য, আৰু ইয়াতে ধুনীয়াকৈ পিছফালে দেখা গৈছে ধুনীয়া মূৰ্তি, কিছুমান পুৰণি কীৰ্তিচিহ্ন ইয়াতে ধুনীয়াকৈ সজাই ৰাখিছে। অৰ্চনা কৰি আমাৰ হৈ গ'ল, এতিয়া আমি নামি যাওঁ। নামি গৈ তলত কিবা এটা খাওঁ, আৰু কি কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম। মানুহেই মানুহ, এতিয়া মানুহৰ অলপ ভিৰ হৈছে। আমি আহোঁ, অহা সময়ত ইমান মানুহ নাছিলে, এতিয়া বহুত মানুহ আহিছে। আৰু এয়া মই এতিয়া তলৰ পৰা আপোনালোকক ওপৰৰ মন্দিৰটো দেখুৱাই দিছোঁ। খুবেই ভাল লাগিলে, মই আপোনালোকক আৰু ইয়াৰ বিষয়ে সবিশেষ জনাম বুলি ভাবিছিলোঁ, কিন্তু পূজাৰীসকল ইমানেই ব্যস্ত হৈ আছে, মই কাৰোবাক কিবা এটা সুধিবলৈ একো নাপালোঁ। আৰু কেতিয়াবা যদি মই আহোঁ, তেতিয়া মই আপোনালোকক আৰু সবিশেষ মই এই মালিনী থানৰ বিষয়ে আপোনালোকক জনাম। এয়া নামি গৈ আছোঁ, তললৈকে নামি নামি গৈ থাকিব লাগিব। এতিয়া আমি বহুত ওপৰত আছোঁ, আগতে কিন্তু বহুত বেলেগ আছিলে,
ওপৰত উঠিবলৈ বহুত কষ্ট হৈছিল এতিয়া অলপ বহুত ভাল কৰিলে উঠিবলৈ মেলিবলৈ ইমান কষ্ট এতিয়া আমি পোৱা নাই আগতে নোৱাৰি আগতে পাহাৰ বগোৱান চাগে বগাই বগাই যাব লগা হৈছিলে আৰু এতিয়া আমি অথনি বেলেগ এটা হেৰিৰে গৈছিলোঁ এতিয়া আমি ষ্টেপেৰে তললৈ নামি আহিছোঁ আৰু বহুত ওখ ওখ ষ্টেপ আপোনালোকে যদি কেতিয়াবা আহে মালিনী থান দৰ্শন কৰিব বেছি আহিব নালাগে চিলাপথাৰৰ পৰা প্ৰায় পাঁচ ছয় কিলোমিটাৰমান আহিব লাগে আহি অৰুণাচলৰ সোমাব লাগে অসম অৰুণাচল সীমান্তত এই মালিনী থান আমি এতিয়া তললৈ নামি গৈ আছোঁ বহুত ওখ ওখ ষ্টেপ সাৱধান নহ'লে পৰাৰ চান্স আছে আৰু আমি এতিয়া মেখেলা চাদৰ শাৰীবিলাক পিন্ধিছোঁ কেনেবাকৈ উজাত ফালে একেবাৰে তলত কৰিম অলপ সকলো সাৱধান আহিম বুলি ভাবি আছিলোঁ এই মালিনী থানলৈ আহিব পৰা নাছিলোঁ আজি পুতুককৈ ওলাই গুচি আহিলোঁ কালি ভাবিলোঁ কি মালিনী থানৰ পৰা আহিম আৰু সেইকাৰণে পুতুককৈ ওলাই গুচি আহিলোঁ বেছিকৈ ভাবি চিন্তি কাম কৰিম বুলি ভাবি থাকিলে কেতিয়াবা হৈ নুঠে কেতিয়াবা অকস্মাতেই হৈ যায় এনেকুৱা ধৰণৰ কাম কিছুমান আৰু ভাল লাগিলে একো নভবাকৈ কালি ভাবি পেলাই আজি মালিনী থানলৈ আহিলোঁ একদম সৰুতে অহা এতিয়া আজি ইমান দিনৰ পিছত সদায় ভাবোঁ আহিম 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 কিন্তু অহা নহয় আৰু সঁচাকৈ এনেকৈ নাভাবি পুতুককৈ আহিলে বেছি ভাল চাওক এয়া ইমান ওখ গৈছিলোঁ আমি ওপৰলৈ গৈছিলোঁ আৰু ইয়াতকৈ ওপৰত আৰু এটা মন্দিৰ আছে ৰুক্মিণী মন্দিৰ তালৈ যোৱা নহ'ল কিন্তু যোৱাৰ ইচ্ছা আছে আৰু যেতিয়াই যাওঁ আপোনালোকক মই আকৌ সেই ৰুক্মিণী মন্দিৰৰ দৃশ্য কিছুমান দেখুৱাই থাকিম ওলাই আহিলোঁ এতিয়া আমি গৈ আছোঁ ঘৰলৈ ঘৰলৈ নহয় আমি কিবা কিবি খাই লওঁ তাৰপিছত কি কি দেখুৱাব পাৰোঁ আৰু দেখুৱাই দিম মালিনী থানৰ পৰা আহি পালোঁ আৰু এতিয়া আমি জিলাপথাৰ কৰ্মকাজাত লাঞ্চ কৰিব লৈছোঁ আৰু লাঞ্চ কি কি কৰোঁ আপোনালোকে দেখুৱাই বেলেগ আহিব নে বহি আছে পানীৰ গাছ খাইছোঁ ভোক লাগিছিলে এনে পানীৰ গাছ খাইছোঁ এয়া আমাৰ খানা আহি পাই গ'ল এয়া চিকেন কাৰী এইটো কি ডাল ডাল ফ্ৰাই এয়া নেমু জলকীয়া আৰু এইফালে এয়া সেইফালে খাই আছে গুলগুলীয়া এয়া খাই গৈ উঠিলোঁ আৰু এতিয়া ঘৰলৈ যাবলৈ লৈছোঁ আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পাব জনাব মোৰ ভিডিঅ'টো কেনেকুৱা পাইছে আৰু মোৰ ভিডিঅ'বোৰ আচলতে কেনেকুৱা পাইছে যিসকলে প্ৰথমৰ পৰা চাই আছে সেইসকলে মোক ভালকৈ জনাব মোৰ কমেণ্ট বক্সত আজি মোৰ ভিডিঅ'টো ইমান এটা সামৰণি কৰিছোঁ আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলকো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব আৰু আজি যাব বাই বাই